নমস্কাৰ বন্ধু বান্ধৱ সকল সকলোকে স্বাগতম ট্ৰান্স ইনফৰমেশ্যন এণ্ড ব্লকছত সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এই নতুন বছৰত উলহ মালহেৰে প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশৰ মাজত এসাঁজ খোৱাৰ মজাই বেলেগ আৰু সেই মানসেৰে আমি ওলালোঁ বিশ্বনাথ জিলাৰ গহপুৰ বালিজানৰ অন্যতম বনভোজস্থলী মিণ্টুঘাটলৈ গহপুৰ টাউনত আমি কিছু সময় ৰৈ কমলা কিনিলোঁ যাতে আমি বনভোজস্থলীত খাব পাৰোঁ এতিয়া আমি আহি আছোঁ মিণ্টুঘাটলৈ এই পিকনিক স্পট পাবলৈ বালিজানৰ পৰা দক্ষিণলৈ 9 কিলোমিটাৰমান সোমাব লাগে এই পিকনিক স্পটৰ মুখ্য আকৰ্ষণ হালধীয়া ৰঙৰ সৰিয়হ ফুল চাওকচোন ৰাস্তাৰ চৌদিশে সৰিয়হ ফুলৰ দলিচাময় পৰিৱেশ এই মিণ্টুঘাট মই জনামতে খাৰৈ নদীৰ কাষত নদীখনৰ নাম খাৰৈ হয়নে নহয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন প্ৰকৃতিৰ মনোমোহা ৰূপৰ বাবে এই স্থানলৈ বহুতো মানুহৰ আগমন ঘটে চাওকচোন মিণ্টুঘাটৰ বিনন্দীয়া পৰিৱেশ এতিয়া দেখুৱাইছোঁ বনভোজস্থলীত আমি কি কি খালোঁ আমি তাত ব্ৰেড জাম চাহ কমলা বইল ডিম হাঁহৰ পোৰা মাংস আদিৰ জুতি ললোঁ চাওকচোন এই সময়খিনিৰ কিছু দৃশ্যাংশ বিভিন্ন ৰং তামাচা গীতৰ তালত নাচি বাগি সুন্দৰভাৱে পাৰ কৰা হ'ল সম্পূৰ্ণ দিনটো এতিয়া আপোনালোকক দেখুৱাব লৈছোঁ মিণ্টুঘাটত দিনটোৰ বিভিন্ন সময়ত ধৰি ৰখা নৈসৰ্গিক পৰিৱেশৰ কিছু দৃশ্যাংশ কাষত থকা খাৰৈ নদীৰ অনুপম সৌন্দৰ্য নদীত নাও বাই থকা নাৱৰীয়া দেওহাঁহ শৰালিৰ জাক পোহনীয়া মহৰ জাক ঘৰমুৱা গৰুৰ জাক সৰিয়হৰ মাজত থকা বগলীৰ জাক ইত্যাদিবোৰ চাই সঁচাকৈ চাই থাকিবলগীয়া ইয়াৰ উপৰি অস্তগামী সূৰ্যৰ যি সৌন্দৰ্য তাক ভাষাৰে বুজোৱা কঠিন সূৰ্য অস্ত যাব ধৰা যি পৰিৱেশ সেই পৰিৱেশেই সমগ্ৰ পৰিৱেশটোক অধিক মনোৰম কৰি তুলিছিল চাওকচোন সেই মুহূৰ্তৰ কিছু দৃশ্যাংশ এয়া চাওক সৰিয়হৰ হালধীয়া দলিচা অতি সুন্দৰ চালে চকুৰোৱা লগতে ইয়াৰ কিছু কিছু অংশত মাটিমাহৰো খেতি কৰা হৈছে অতি সুন্দৰ ৰূপত সমগ্ৰ দিনটো পাৰ কৰা হ'ল ঠাইডোখৰত বহুতো মানুহৰ সমাগম দেখিবলৈ পোৱা গৈছিল এইখিনিতে সকলোলৈকে এটাই অনুৰোধ
বনভোজ খাই পৰিৱেশটি চাফা কৰি আহে যেন। কাৰণ চাফা কৰি আহিলেহে পৰিৱেশটি আজিৰ দৰে হৈ থাকিব। বিশেষকৈ পিকনিকস্থলীসমূহ পলিথিনমুক্ত কৰি ৰখাটো আমাৰ সকলোৰে কৰ্তব্য। আপোনালোক সকলো আহিব পাৰে এই সুন্দৰ বনভোজস্থলীলৈ। আজিলৈ ইমানেই। যদি ভিডিঅ'টি ভাল পালে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে চেনেলটি ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।